নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল মেডিটিভছ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ এই বিশেষ ভিডিঅ'টোত মই ডি কৰ্ট ইনজেকশ্যনৰ বিষয়ে আলোচনা কৰিম। এই ডি কৰ্ট ইনজেকশ্যনটো কি কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, ইয়াৰ মূল্য কিমান, ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি বেনিফিটছ হ'ব আৰু আপোনাৰ কিবা ছাইড ইফেক্ট হ'ব নেকি, আদিৰ বিষয়ে এই ভিডিঅ'টোত মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা একেলগে চাব। বন্ধুসকল, ডি কৰ্ট ইনজেকশ্যনটো মেনুফেকচাৰ কৰিছে DWD ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেডে আৰু এই ইনজেকশ্যনটোৰ মূল্য হ'ল 163 টকা আৰু এই পেকটো চেম্পলৰ পেক আছে। আপোনালোকে যিকোনো মেডিকেল ষ্টৰত পাই যাব। ইয়াত থকা মূল কণ্টেণ্টটো হ'ল ইয়াত আছে ট্ৰাই MC লন আৰু 40 mg। বন্ধুসকল, ডি কৰ্ট ইনজেকশ্যনৰ বেনিফিটছ সম্পৰ্কে আলোচনা কৰিম। এই ইনজেকশ্যনটো সাধাৰণতে অৰ্থৰাইটিছৰ চিকিৎসাৰ কাৰণে ব্যৱহাৰ কৰা হয়। যিসকল লোকৰ বাত বিষ হয়, এনেকুৱা কণ্ডিশ্যনতো এই ইনজেকশ্যনটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যিসকল লোকৰ শ্বাসকষ্ট বা হাঁপানী ৰোগৰ সমস্যা হৈ থাকে, এনেকুৱা কণ্ডিশ্যনতো এই ইনজেকশ্যনটো ব্যৱহাৰ কৰা হয়। চৰাইচিছ বেমাৰতো এই ইনজেকশ্যনটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই ডি কৰ্ট ইনজেকশ্যনে আপোনাৰ বিষ আৰু ফুলাৰ পৰা আৰাম দিয়ে। ইয়াৰ উপৰি গাঁঠিৰ বিষ, এলাৰ্জি কণ্ডিশ্যনতো এই ইনজেকশ্যনটোৱে সহায় কৰে। বন্ধুসকল, ডি কৰ্ট ইনজেকশ্যনটো এসপ্তাহ পিছে দিব লাগে। আৰু যিসকল লোকৰ বাত বিষ হয়, বন্ধুসকল, বাত বিষ হ'ল এক প্ৰকাৰৰ অটোইমিউন ডিছঅৰ্ডাৰ। এই ইনজেকশ্যনে গাঁঠিৰ বিষ আৰু ফুলা কমোৱাত সহায় কৰে। বন্ধুসকল, এই ইনজেকশ্যনটো ৰোগীৰ ওপৰত নিৰ্ভৰ কৰি ড'জ দিয়া হয়। সেইকাৰণে আপোনালোকে নিজামূলীয়াকৈ ব্যৱহাৰ নকৰিব, ডক্তৰৰ পৰামৰ্শ লৈহে আপোনালোকে ব্যৱহাৰ কৰিব। বন্ধুসকল, এই ডি কৰ্ট ইনজেকশ্যনটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ মূৰৰ বিষ হোৱা, বেজী দিয়া ঠাইত বিষ হোৱা, ৰঙা পৰা আদি এনেকুৱা ধৰণৰ ছাইড ইফেক্টসমূহ দেখা দিব পাৰে। ইয়াৰ উপৰি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিলে আপোনালোকে এই ইনজেকশ্যনটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্তৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ এই বিশেষ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই ডি কৰ্ট ইনজেকশ্যনটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।